নগাঁও জিলাৰ কঠীয়াতলীত জ্যেষ্ঠ নাগৰিকৰ প্ৰতিবাদ নৰ্থ ইষ্ট স্মল ফাইনেন্সৰ কৰ্মচাৰী কৃষ্ণবৈশ্যৰ হত্যাকাণ্ডক লৈ প্ৰতিবাদ অঞ্চলটোৰ জ্যেষ্ঠ নাগৰিকৰ নিৰপৰাধী যুৱকজনে ঋণৰ ধন আনিবলৈ যোৱাৰ সময়ত কোনো অচিনাক্ত লোকে অপহৰণ কৰি হত্যা কৰাৰ অভিযোগ উঠিছিল দুদিন ধৰি সন্ধানহীন হৈ থকাৰ পিছত যুৱকজনৰ মৃতদেহ বামুণী তপত জুৰিৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছিল যোৱা দহ ফেব্ৰুৱাৰীত এই ঘটনা সংঘটিত হৈছিল যদিও দহটা দিনৰ পিছতো আৰক্ষীয়ে দোষী কৰায়ত্ত কৰিব নোৱাৰাৰ বাবে আজি কঠিয়াতলৈ জ্যেষ্ঠ নাগৰিকসকলে এক প্ৰতিবাদী কাৰ্যসূচী হাতত লয় আৰক্ষীয়ে প্ৰকৃত দোষীক কৰায়ত্ব কৰিব নোৱাৰাৰ বাবে আৰক্ষীক ধিক্কাৰ দি অচিৰেই দোষী কৰায়ত্ত কৰি উচিত শাস্তিৰ দাবী জনাই মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰে দহ ফেব্ৰুৱাৰীৰ দিনাখন কঠিয়াথলী নৰ্থ ইষ্ট স্মল ফাইনেন্সৰ কৰ্মচাৰী তথা কৰ্মচাৰী তথা সাজু নিবাসী উদীমান যুৱক কৃষ্ণবৈশ্যক কন্দলী অঞ্চলত দিন দুপৰতে তেখেতক হত্যা কৰা হ'ল তেনেধৰণৰ হত্যাক আমি তীব্ৰ নিন্দা কৰিছোঁ আমি আমি তীব্ৰ নিন্দা কৰিছোঁ আদিবাসী নেশ্যনেল পাৰ্টি অফ আছামৰ তৰফৰ পৰা আদিবাসী জাতীয় দল অসমৰ তৰফৰ পৰা তথা কঠিয়াতলিবাসী ৰাইজৰ তৰফৰ পৰা তথাপি অন্যান্য দল সংগঠনৰ তৰফৰ পৰা গতিকে এনেধৰণৰ ঘটনা সুদূৰপ্ৰসাৰী নহওক এই সেই ঘটনা হওক সৌশীৰ্দিনা এটা ঘটনা হ'ল ৰাম নায়কক নিঃসংখ্যভাৱে হত্যা কৰা হ'ল তাৰ আগতো কঠীয়া কঠিয়াতলিত কেইবাটাও জঘন্য ঘটনা হৈ গৈছে আমি নিমাত আছোঁ গতিকে সচেতন ৰাইজক নিমাত নাথাকিবৰ বাবে উচিত প্ৰতিবাদ কৰিবৰ কাৰণে যান যায় প্ৰাণ নাযায় বচন নাযায় যান যায় বচন নাযায় কোৱা নিচিনা আমি উচিত প্ৰতি প্ৰতিবাদ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ আজি সকলো ৰাইজক ইয়াত সহযোগ কৰিব দল সংগঠনে নিৰ্বিশেষে সকলো ৰাইজক সহযোগ কৰিবৰ কাৰণে আহ্বান জনাইছোঁ দুগতিকে আজি দহ দিন উকলি গ'ল আজিলৈকে কৰায়ত্ব হোৱা নাই এইটো দুৰ্ভাগ্যজনক আমি প্ৰশাসনৰ ওপৰত আমাৰ ভৰসা আছে পুলিচ প্ৰশাসনৰ ভৰসা আছে চি আৰ ডিৰ প্ৰতি ভৰসা আছে আনকি চৰকাৰৰ প্ৰতি ভৰসা আছে গতিকে এই মুহূৰ্তত তৎকালীনভাৱে ব্যৱস্থা লৈ কৃষ্ণ নায়কত কৃষ্ণ নায়কৰ হত্যাকাৰীক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে দুৰ্বৃত্ত দুৰ্বৃত্ত কোনো যি হওক সি আদিবাসী হওক সি জনজাতি হওক বা অন্য জনগোষ্ঠীয়ে হওক যিকোনো জাতি হওক দুখী দুখীয়ে তাক কঠোৰ শাস্তি হ'ব লাগে তাক ফাঁচি পৰ্যন্ত দিব লাগিব গতিকে মই আজি এই প্ৰতিবাদৰ জৰিয়তে মই আহ্বান জনাইছোঁ সমগ্ৰ অসমবাসীলৈ সকলো সংগঠনে তীব্ৰ প্ৰতিবাদ কৰক এই প্ৰতিবাদ প্ৰথমে ৰাজ্যপাল হত্য হস্তক্ষেপ কৰক মুখ্যমন্ত্ৰীক ডাঙৰীয়াকৈ হস্তক্ষেপ কৰক তাৰ বাবে আজি স্থানীয় এই অঞ্চলৰ ৰাইজে আজি এক স্মাৰক পত্ৰৰ জৰিয়তে গণস্বাক্ষৰ কৰিম মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ এই আজি স্মাৰক পত্ৰ প্ৰদান কৰা হ'ব আৰু স্মাৰক পত্ৰ প্ৰদান কৰাৰ পিছত যদি তেওঁলোকে হেমাহি কৰা তেনেহ'লে আমি বন্ধনহীন কাৰ্যসূচী আৰু জঘন্য কাৰ্যসূচী আমি জংগী কাৰ্যসূচী বোলে আমি বাধ্য কৰিম আৰু আমাৰ কঠীয়া ধূলী বদনাম হৈছে কণ্ডলী বদনাম হৈছে এই সমগ্ৰ অঞ্চলটো বদনাম হৈছে অসমৰ চকুত আমি এতিয়া আমি জঘন্য দুৰ্বৃত্ত ৰম্যভূমি বুলি আমি আখ্যা পাইছোঁ কণ্ডলী কঠীয়া ধূলী গতিকে এই আখ্যা শ্ৰীকৃষ্ণ নিজে হেমন্ত হৰণ হৰণ নিজে হেমন্ত হোৱাৰ পিছত নিজে হেমন্ত হেমন্তমণি উদ্ধাৰ কৰি কালিমা মোচন কৰিছিল তেনেকে আমিও আজি কঠিয়াতলীবাসী ৰাইজ কন্দলীবাসী ৰাইজে প্ৰশাসনৰ লগত সহযোগে আমি আহ্বান জনাইছো আজি এই প্ৰতিবাদৰ জৰিয়তে আমাৰ মাজত ইয়াত আছে কামপুৰৰ পৰা ইকৰাম ইছলামৰ ৰিপৰ্ট